নমস্কাৰ বন্ধুসকল, অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। মোৰ ভিডিঅ' আপোনালোকে চাইছে তেজপুৰ ব্লগাৰ আৰু ভিডিঅ'টো একদম পূৰা ইণ্টাৰেষ্টিং ভিডিঅ' আৰু একদম আপোনালোকে চাই পেলাই খুবেই ভাল পাব। কিন্তু আজি ভিডিঅ'টো আপোনালোকক মই দুটা এপিছ'ড একেলগে দেখাম আৰু আপোনালোকৰ মানে মই যোনটো ৰিজাল্ট মই আপোনালোক কৈছিলোঁ, আপোনালোকৰ মোৰ ৰিজাল্ট দিয়া কথা আছিলে 24 তাৰিখে। 24 তাৰিখৰ পিছুৱাই পেলাই 30 তাৰিখ কৰিলে। 30 তাৰিখৰ পৰা আগুৱাই পেলাই আকৌ 27 তাৰিখে ৰিজাল্টটো আমাৰ দিলে। অৱশ্যে মোৰ ৰিজাল্ট ভালেই আৰু যোনজনে গম পায় মোৰ ৰিজাল্ট কেনেকুৱা, সেইবোৰেতো জানেই কেনেকুৱা ৰিজাল্ট, আৰু যোনে নাজানে মোক মই কৈ দিম বাৰু, পিছত কৈ দিম, এতিয়া নকওঁ। আৰু অলৰেডি মোৰ যাবলৈ দেৰি হৈছে, মই ওলালোৱেই। তো মই যাওঁ স্কুটি লৈ পেলাই যাব লাগিব এতিয়া কলেজলৈ। আপোনালোকক দেখাই আছোঁ কলেজত আজি আমাৰ ফাউণ্ডেশ্যন ডে, 4th ফাউণ্ডেশ্যন ডে চলি আছে, 30 জুন আজি। গতিকে আমাৰ 2018ত হয় অৱশ্যে আমাৰ কলেজখন এইটো দিনতে এষ্টাব্লিছ কৰা হৈছিলে। চ' সেইকাৰণে আমি এতিয়াতো 12 এপিয়াৰ ষ্টুডেণ্ট হয়, গতিকে আমি এক্সামো দিলোঁ, আমি ৰিজাল্টো ওলালে। গতিকে আমাক মেমহঁতে মাতিছে, ফাউণ্ডেশ্যন ডে চেলিব্ৰেশ্যন কৰিছে যিহেতু, গতিকে আমিও যাম। আৰু প্ৰায় সকলোবোৰ ষ্টুডেণ্ট আহিব, কলেজত সকলোবোৰ ষ্টুডেণ্ট আহিব। মই আপোনালোকক মোৰ লগৰবোৰৰ লগতো আপোনালোকক চিনাকি কৰাই দিম। গতিকে আজি ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই দিব, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব। আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। তেনেহ'লে মই যাওঁ, মই অলৰেডি ওলালোঁ আৰু এতিয়া বাকী একো কাম নাই ঘৰত। মই কালি ৰিজাল্টৰ এটা ব্লগ আছে, সেইটো দিব লাগিব বাৰু, সেইটো দিম। আৰু আজি অৰ্থাৎ 30 জুন আৰু 1 জুলাই আজি আমাৰ ফ্ৰেছাৰ ছ'চিয়েল আছে, অৰ্থাৎ সাংস্কৃতিক সন্ধ্যা 5টা বাজিৰ পৰা 7টা বাজিলে। তো প্ৰবীণ বৰা আমাৰ যিটো ছিংগাৰ পাৰফৰ্ম কৰিব, গতিকে আপোনালোকক সেয়াও দেখাম অলপ। আৰু কাইলৈ 1 জুলাই, গতিকে আমাৰ সেইদিনা আমাৰ ফেয়াৰৱেল দিব। গতিকে আমি সেইদিনা বিদায় ল'ম কলেজৰ পৰা, ইনস্পায়াৰ একাডেমীৰ পৰা। তো গতিকে আমি নতুন যাত্ৰা আৰম্ভ কৰিম। তো সেই দুদিনীয়া কাৰ্যসূচী আপোনালোকক এই ব্লগটোত আপোনালোকে দেখা হ'ব। তো ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ওলাই ৰেডি পূৰা একদম। তো এতিয়া যাবলৈ ৰেডি আৰু যাওঁ আৰু পাছ হৈ গ'ল। তো মই যাওঁ আৰু মোৰ লগৰবোৰে মাতিয়ে আছে গ'ল অলৰেডি। তো তেনেহ'লে মই আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই দিব, ভিডিঅ'টো স্কিপ নকৰিব, তেতিয়া আপোনালোকে গম পাব কি চলিছে ভিডিঅ'টোত, আপোনালোকে নহ'লে গমেই নাপাব। তো গোটেই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। প্লিজ ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব। তো ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰুমালখন লৈ লওঁ, ৰুমালখন লাগিব, এখন গিফ্ট দিছিলে মোক। তো লৈ লওঁ এখন, স্কুটি উলিয়াই থোৱা আছে। মই যাওঁ আৰু 2000 years later. তো ফাইনেলি মই কলেজ পাই গ'লোহি আৰু এইটোৱে ৰুম আছিলে, আমি এইটো ছেকশ্যন 2টো। আৰু ইয়াতে আমি ক্লাছ কৰিছিলোঁ, বহুকেইটা ক্লাছ ইয়াতে আমি কৰি গৈছোঁ 11-12ত। আৰু এইপিনে মোৰ সহপাঠীকেইটা বহি আছে, এইপিনে আছে কপিনজল আৰু এইপিনে হিৰণময়, এইটোক চিনি পাই চাগে আপুনি, DC ছাৰ আমাৰ। তো তোমাৰ নামটো কোৱা, DC ছাৰ? দেৱানীশ চৌধুৰী। অঁ, থেংক ইউ। তো বহুতকেইটা প্ৰগ্ৰেম আছে কলেজত, তো আমি গোটেই প্ৰগ্ৰেমকেইটা আপোনালোকক দেখাম। আপোনালোকে খালি ভিডিঅ'টো শেষলৈকে চাই থাকিব, ভিডিঅ'টো ভালদৰে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। কিবা কৈ আছা? এতিয়া আমাৰ লাঞ্চ দিছে, লাঞ্চ নহয় মানে আৰু পেকেট লাঞ্চ দিছে। চ' মিঠাই কি কি আছে মই দেখাই আছোঁ। ৰিয়েল ফ্ৰুইটৰ এটা 10 টকীয়া এডাল খাব লাগিব, আৰু এডাল আছে, এইটো এটা আছে পেটিছ, আৰু পিনে সৰু চকলেট এটা আছে। এয়া তো এয়া চবেই আহাৰ গ্ৰহণ কৰি আছে, মই খাই লওঁ, তাৰপিছত লগ পাই আছোঁ। কলেজৰ পিছফালটো, তো মই কলেজৰ ওপৰৰ পৰা আপোনালোকক পিছফালে গৈ মই পূৰা ধুনীয়া ভিউটো দেখাই আছোঁ আপোনালোকক, একদম ধুনীয়া চব দেখা পাই আছোঁ মই। তো কলেজৰ ওচৰতে বৰমা দোকান আছিলে, তো বৰমা দোকানত কিবা এটা খাব আহিলোঁ। আমাৰ গোটেই পল্টনটো লৈ আহিছোঁ, DC ছাৰ, এইপিনে আছে বিশ্বজিৎ, এইপিনে হিৰণময় আৰু কপিনজল। আমাৰ কলেজৰ কেম্পাছটো আৰু এইপিনে মিউজিচিয়ানবোৰ আহি পালেহি অলৰেডি, আৰু এতিয়া 5টা বাজিলে। এইফালে পূৰা ষ্টেজ ৰেডি আছে আজি ৰাতিৰ প্ৰগ্ৰেমৰ কাৰণে, একদম পূৰা ষ্টেজ হিলাই দিয়া প্ৰগ্ৰেম হ'ব আজি। আৰু ৰখি 7টা বাজিলে, আৰু এইপিনে গায়কটো আহি পোৱাহি নাই, আৰু এইপিনে কলেজৰ পৰা লুকেই চেঞ্জ কৰি দিছে একদম। আৰু ছিংগাৰটোৰ কাৰণে পূৰা ৰখি আছে, হয় পালেহি চাগে, এইখনতে পূৰা ভিৰ হৈ আছে গেটৰ বাহিৰত। আৰু আমি ওপৰত উঠি চাই আছোঁ একদম ভিডিঅ' কৰিবৰ কাৰণে। আৰু ফাইনেলি আহি পেলাই পাই গ'লি প্ৰবীণ দা, আমাৰ কলেজ পাই গ'লি, আহি পেলাই লৈ আহি আছে। Music.
আজিৰ যিটো প্ৰগ্ৰেম হ'ল কলেজৰ একদম ধামাকা একদম প্ৰায় ষ্টেজ লাইট দিয়া প্ৰগ্ৰেম পূৰা আৰু প্ৰবীণ বৰা যেতিয়া আহিলে ইনস্পায়াৰ একাডেমীলৈ তেতিয়া মানে একদম বেলেগ এটাই পৰিৱেশ হৈ গ'ল আৰু যেতিয়া পাৰফৰ্ম কৰিলে তেতিয়া আৰু এটা বেলেগ পৰিৱেশ সৃষ্টি হৈ গ'ল একদম মানে আপোনালোকক যিবোৰ আজি মই দেখা পালোঁ নহয় একদম একদম মানে ভয়ংকৰ বুলি কৈছোঁ আৰু কাইলৈতো আছেই আৰু কাইলৈ আমাৰ ফেয়াৰৱেল হ'ব গতিকে কাইলৈও আপোনালোকে এই ভিডিঅ'টো কাইলৈকে মানে পাব আজি হ'ল 30 কাইলৈ 1 তাৰিখ গতিকে আপোনালোকে দুদিনীয়া ভিডিঅ' এইটো দুটা এপিছড আপোনালোকে দেখা পাব এইটো ভিডিঅ'তে আৰু হয়তো মই এইটো ভিডিঅ' আপোনালোকক মানে দুটা ভিডিঅ' একেলগে নিদি পেলাই অৰ্থাৎ মানে দুটা এপিছড একেলগে নিদি পেলাই বেলেগ বেলেগকৈ দিব পাৰোঁ ঠিক নাই গতিকে আপোনালোকে যদি দুটা দিন দুইটাই চাব যদি এটা দিন এটা ভালকৈ চাব গতিকে আজিতো এতিয়া বৰ্তমান আহি পেলাই মই ঘৰত পাই গ'লোহি 9টা বাজিত অৰ্থাৎ 5টা বাজিৰ পৰা ফ্ৰেছাৰ্ছটো হোৱা কথা আছিলে অৰ্থাৎ প্ৰবীণ বৰা ষ্টেজত উঠা কথা আছিলে 5টা বাজিৰ পৰা কিন্তু আহি পাওঁতেই হৈ গ'ল আপোনাৰ 7:30 বাজি গ'ল আহি পাওঁতে আৰু ষ্টেজত উঠিছে আপোনাৰ আহি পোৱাৰ লগে লগে উঠিছে তো ভিডিঅ'টো শেষলৈকে চাই দিব ভিডিঅ'টো ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰিব প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি আপোনালোকে তো আজি ভিডিঅ'টো ইমানেই আছিলে আকৌ এটা ভিডিঅ'ত নতুন ভিডিঅ' লগ পাম তেতিয়াহ'লে টিল দেন টাটা বাই বাই